মই আপোনাক হব কওঁ যে বিহু নাম বহুত ভাগত ভাগ কৰিব পাৰি। আমাৰ অমৰেন্দ্ৰ গগৈ ডাঙৰীয়া, ডক্টৰ অমৰেন্দ্ৰ গগৈ ডাঙৰীয়াই বহুত ভাগত ভাগ কৰিছে, সেয়াও আছে। আমি সাধাৰণতে গায়নশৈলীৰ ভিত্তিত আঠ ভাগত ভাগ কৰিব পাৰি, আৰু ৰচনাশৈলীৰ ভিত্তিত বহুত ভাগত ভাগ কৰিব পাৰি। ধৰক ৰচনাশৈলী গামোচা খোজা বিহু নাম, শৰাই খোজা বিহু নাম, আশীৰ্বাদ খোজক বিহু নাম, এনেকুৱা ধৰণৰ ৰচনাশৈলীৰ সুৰত কৰিব পৰা যায়। কিন্তু যিটো গায়নশৈলী, এটা যোজনা এটা গায়নশৈলী, জাত নাম এটা গায়নশৈলী, এতিয়া মই এটা এটা গায়নশৈলীলৈ আহিছোঁ, শব্দবাচক বা ধ্বনিবাচক বা স্বাধীন। আৰু অমৰেন্দ্ৰ গগৈ আৰু নৰহৰি চুতীয়া ইত্যাদিসকলে কৈছে খণ্ডচিগা বিহু নাম। খণ্ডচিগা বিহু নামটো স্বতন্ত্ৰভাৱে যিটো বিহু নাম গায়, বিহু নামটো গোটেইটো স্বতন্ত্ৰভাৱে গায়। এটা দিছা উদাহৰণ আমাৰ দৰ্শকক দিয়ে দিমি, এটা উদাহৰণেই দিম যে যিকোনো শুৱনি অসমৰ পথাৰ ঘৰ, শুৱনি শুৱনি অসমৰ নৈ, শুৱনি অসমৰ গাঁও, শুৱনি লুইতৰ পাৰে পাৰে আমি চেনেহৰ বিহু গীত গাওঁ, এইটো বিহু নাম খণ্ডচিগা বিহু নাম নহয়, এইটো এটা বিহু নাম। আমাৰ এইটো যেতিয়া স্বতন্ত্ৰভাৱে গাইছে আপুনি, এই স্বতন্ত্ৰভাৱে যেনেকেই গায়, এ শুৱনি অসমৰ পথাৰ ঘৰ, শুৱনি শুৱনি অসমৰ, শুৱনি শুৱনি লুইতৰ পাৰে পাৰে আমি চেনেহৰে বিহু গীত, চেনেহৰে বিহু গীত গাওঁ। এইটোক এনেকে গোৱাটোক স্বতন্ত্ৰ নাম বুলি কৈছে। ইয়াৰ লগত যদি আন এটা নামৰ সহায়ত গাই দিওঁ, এই নামটো জাত নাম হৈ যাব। এতিয়া এই স্বতন্ত্ৰ নামটোক আমি কি কৰিম, কিছুমান ধ্বনিৰ সহায়ত, কিছুমান শব্দৰ সহায়ত, যেনে ঐ জান ঐ, চেনাই ঐ, মৰমী, তাৰপিছতে লীলাই, এই লীলাই, যৌবন্দ, চৰাইটি ঐ, জান ঐ, সেইবিলাক শব্দৰ সহায়ত ইয়াক আমি খণ্ড ছিঙি ছিঙি গাব পাৰোঁ। কেনেকৈ খণ্ড ছিঙিম, যে কি গাইছিলোঁ মই, শুৱনি আমাৰ শুৱনি অসমৰ এটা খণ্ড, পথাৰ ঘৰ শুৱনি আন এটা খণ্ড, শুৱনি অসমৰ গাঁও আন এটা খণ্ড, শুৱনি লুইতৰ পাৰে পাৰে আমি চেনেহৰ বিহুটি গীত গাওঁ, ছটা খণ্ডত আমি ভাগ কৰিলোঁ। মই কৰা নাই দেই, যে আলংকাৰীসকলে কৈছে যে এইটো বিদ্যায়তনিক চৰ্চাহে, অতীজতে কোনেও এইটো ভাগ কৰা নাছিল, এইটো বিদ্যায়তনিক চৰ্চা হৈছে, মই প্ৰথমেই কৈছো। তে কেনেকৈ গাব, জানৈ শুৱনি অসমৰ, জানৈ পথাৰ ঘৰ শুৱনি, জানৈ শুৱনি অসমৰ, শুৱনি অসমৰ গাঁও, জানৈ শুৱনি দুইটৰ, জানৈ পাৰে পাৰে আমি, জানৈ চেনেহৰ বিহু গীত, চেনেহৰ বিহু গীত গাওঁ। বা কোনোবাই এনেকৈ গাব পাৰে, হে হে শুৱনি অসমৰ, হে হে পথাৰ ঘৰ শুৱনি, হে হে শুৱনি অসমৰ, শুৱনি অসমৰ। কেতিয়াবা চাৰি দুশাৰী বা তিনিশাৰী বাৰু চাৰিশাৰী জাত নাম এটাও ফুল ফুলি আছে, চিঙো চিঙো লাগে, চিঙিব নোৱাৰো, মনত বেজাৰ লাগে, সেইটো কেনেকে গাইছে, ও সৰু ফুল ফুল ফুলি আছে, ও সৰু ফুল চিঙো চিঙো লাগে, ও সৰু ফুল চিঙিব নোৱাৰো, ও সৰু ফুল মনত বেজাৰ লাগে, মনত বেজাৰ লাগে। এতিয়া বেলেগ ধৰণে গাব পাৰো, জানৈ ফুল ফুলি আছে, জানৈ চিঙি চিঙো লাগে, জানৈ চিঙিব নোৱাৰো, জানৈ মনত বেজাৰ লাগে, মনত বেজাৰ লাগে। এতিয়া এই লীলাই বহুতাতৰ পাতত, লীলাই চকুৱালি বাটত, লীলাই মাকো সৰি সৰি, মাকো সৰি সৰি, এই লীলাইদিও আমি গাব পাৰোঁ যিকোনো এটা বিহু। এই লীলাটোক আমি কি বুলি কওঁ, এই লীলাই এইটো শব্দ এটা ধ্বনিগত বা শব্দগত, শব্দগত বা এই নামটোক আমি খণ্ড ছিঙি কৰি স্বতন্ত্ৰভাৱে গালোঁ। তাৰপিছত এইখিনি শব্দ আৰু বহুত শব্দ হয় ছাৰ, এতিয়ালৈকে আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ, আমি বিহু নামৰ বিষয়ে আলোচনা কৰোঁ, তিনি ধৰণৰ বিহু নাম, তিনি ধৰণৰ যোজনাৰ কথা আমি ক'লো, খণ্ডচিগা নামৰ কথা কোৱা হ'ল, জাত নামৰ কথা কোৱা হ'ল, আৰু বাকী যিখিনি বিভাজন আছে কওঁ যদি, তিনিটাই কৈছোঁ হয়, যদি মই উদাহৰণ নিদিওঁ সোনকালে হৈ যাব। উদাহৰণখিনি দি গ'লে আমাৰ যিসকল যিটো আমাৰ বিদ্যায়তনিক চৰ্চা, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আমাৰ বিদ্যায়তনিক প্ৰয়াস,
যে বিহুক কেনেকে আমি বিদ্যায়তনিকভাবে আমি অনুশীলন করব পারো সেয়াই ইয়ার প্রচেষ্টা। আর এটা আছে ফকরা, হয় ফকরা যোজনা বলিও বহুতে কয়, ফকরা যোজনা কিছুমানে ফকরা বলিও কয়, ফকরাটো সাধারণতে কথা কোৱাৰ নিচিনাকে কয়, প্রথমৰ অংশটো, প্রথমৰ অংশটো কথা কোৱাৰ নিচিনাকে কয় আৰু দ্বিতীয় অংশটো সুৰত গায়। সাধারণতে মুকলি বিহুত এই ফকরার নিচিনাকে গীত গায় আর হুঁচৰিটো গায়। হুঁচৰি যেতিয়া ফকরা যোজনা পুরুষে গায় সাধারণতে বহুত নাচি থাকে নাচি থাকে নাচি থাকে, অকণমান বিশ্রাম লবর হয়তো বা অকণমান হাস্যরসর খোরাক দিবর বাবে দুইটা কথা হব পারে, বিশ্রামও লোক পারে, কথা কোয়া নিচিনাকে কব নাচি আসলে একদম এনেকে এনেকে নাচি আছে, এটা সময় এনেকে গিয়ে পেলায় রই কথা কোয়া নিচিনাকে কয় প্রশ্ন সুদিবলে আরম্ভ করলে আর খুঁজেছে হয় নহয় এনেকে খুঁজেছে এই কি কৈছে, গেলা কুমুরারে পানি খমনিয়া, গেলা কুমুরারে পানি হয়নে, হয় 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 হ্যাঁ, এইজনী নাচনী কি লই লাগিছে নিয়ক বুড়া শিয়ালে বা পাতে মন জিলি খিলি খিলি বেঙেনার, পাতে মন জিলি খিলি খিলি বেঙেনার, খিলি খিলি বেঙেনার পাত, এনেকুৱা ধৰণৰ যিকোনো বিহু নামকে আপুনি গাব পাৰে। ধৰক ছোৱালী এজনীয়ে গাইছে মুকলি বিহুত, সেই আজিকালি গোৱালে নকয় সঁচা কথা গাখীৰত পানী দিওঁ বুলি বোলো হয় হয়নে, সোধে পিলিঙা ডেকাই নকয় সঁচা কথা দুজনীকে ভাল পাওঁ বুলি আইটি পোৱালি কাছৰ চলংগীটো গাব। তারপর লড়াই যেটা ছোৱালীক কব তেতিয়া ছোৱালীয়ে বিভিন্ন ধরনের উত্তর দিব, এনেকে এনেকুৱা ফকরার যোজনার মাজেদি উত্তর দিব। আসলে মুকলি বিহুর খণ্ডত ফকরার যোজনা হুঁচৰিটো গায়, মুকলি বিহুটো গায়। বাৰু মুকলি বিহুর অনুষ্ঠানটোর আটাইতকৈ যেটো যিখিনি নাম সেইখিনি নামক জোড়া নাম বলি, জোড়া নাম কোনে আনি দিব ৰাজদূৰৰ প্ৰতি, কোনে নাম ডাঙৰ শিলৰে খাকো, কোনে আনি দিব ৰাজদূৰৰ প্ৰতি, কোনে আনি দিব মাকো, তেনেকে লৰাটোৱে কৈছে যে মই আনি দিম ৰাজদূৰৰ প্ৰতি, মই আনি দিম মাকো, এনেকুৱা ধৰণৰ জোৰা নাম হ'ব পাৰে। ইয়াতে হাই হৈ কৰি এইখিনি গাব, এইটো জোৰা নামৰ কথা ক'লো। তারপর একটা নাম আছে বড় সুন্দর, যেটা বোলে ঠেলা নাম, ঠেলা ঠেলা মানে হেঁচে, হেঁচি দিয়া, এটা ছয় নম্বর নাম হবগে না, ঠেলাটো এটা মানে সাত নম্বর ছয় যোজনা, যোজনা হয়, জাত নাম, জাত নাম, খণ্ডসিগা, খণ্ডসিগা নাম, তারপরে ফকরা নাম, ফকরা আর জোড়া নাম, জোড়া নাম, এটা ছয় নম্বর, ছয় নম্বর ঠেলা নাম। ঠেলা নামটো ইজনে আনজনলে ঠেলে, সিজনে সানজনলে ঠেলে। আমার ডক্টর দীপেন দাসর গাঁওতেই রংদৈ পৌছোৱা গাঁৱত, হয় স্যার, আমার রংদৈ দ গাঁত 1962 সনত হয়েছিল এইবিল কথা দীপেন দাসে বোধ হয় 1975-76 সনত দেখিছে, জন্ম কেতিয়া হয়েছে আগৰ জেনারেশনের পর শুনেছে, তার নাম তো কি আসল, ভেদুরী পেহী, ভেদুরী পেহী আসলে নয় লড়াজন নাম, যিজন যিজনে যাত্রাত অভিনয় করেছে, সুনু দাস, সুনু দাস, সুনু দাসের মুখত শুনেছে, যে হোক মই ইয়ার যে প্রমাণটো দিবর কারণে কৈছো দেই, তেতিয়া দুটা শব্দ বা তিন এনে ঠেলা নামটো হৈছে এটা সম্পূর্ণ নাম এজন বিহুৱে গাই দিয়ে, আর সেই সম্পূর্ণ নামটো গোৱাৰ লগে লগে আন এজন বিহুৱে এটা সম্পূর্ণ নাম গায়। তেতিয়া ধৰক এজনে গালে বোকাতে ঘূৰিলে এহে বোকাৰে গৰৈ মাছ, এহে পাৰতে উৰিলে বা ওপৰত উৰিলে, ওপৰত উৰিলে এহে মনত কথা সাৰি, এহে মনতে থাকিলে, এহে ক'বলৈ নাপালো, ক'বলৈ নাপালো, এনেকে দি দিলে তুমি এতিয়া কি কোৱা কোৱা, তেতিয়া তেওঁ কিবা এটা গাব, এই পৰ্বতে পৰ্বতে এহে বগাব পাৰো মই, এহে বগাব বাবলৈ, লতা বগাবলৈ, উত্তৰ দিব, কিন্তু সেই উত্তৰবিলাক ইটোৰ লগত সিটোৰ সাম্বাজন থাকে, এইটো পুৰুষে পুৰুষেহে কৰে। কিন্তু এই ঠেলা নামটো জোৰণৰ পাৰ্থক্য এইখিনি নহয় ছাৰ, জোৰা নাম নাৰী আৰু পুৰুষৰ মাজত, ডেকা আৰু গাভৰুৰ মাজত, ঠেলা নামটো পুৰুষ আৰু পুৰুষ মানে একে লিংগৰ মাজত, মানে পুৰুষৰ ক্ষেত্ৰত ইয়া চলে আৰু, হয় ছাৰ, কেতিয়াবা এনেকুৱা হয়
বিহুর বিচারক সকলে নাম এটার কেতিয়াবা প্রথম খাড়িটো কই দিয়ে যে পাছৰ খাড়িটো কি কব লাগে এটা আমার বিহুটোর কেতিয়াবা তেনেকুৱা হয় যে প্রথম খাড়িটো গাই দিছে এজন বিহুৱাই সিজনক সিটো খাড়ি গাবলৈ কৈছে সিজনক কৈছে যে এজনে গাইলে ধরক হে বিচাৰি বিচাৰি এহে সাৰি আনিলো এহে গাঁঠি ঘনে ঘনে গাঁঠি ঘনে ঘনে এজনে কি কব তোমাকে বিহুৰে তলিতে এহে তোমাক তোমাকে বাচিলো এহে কঁকাল খামুচিয়া কঁকাল খামুচিয়া চাই চাই বা পায় এইটো আমি প্ৰথমে কৈ লৈছো যে বেয়া নাম ওলালে খেমি বা সুতো উঠি বতৰৰ গীত গেটকে গাম গাই যাওঁ বতৰৰ গীত এইখিনি বিহু নাম তেনেকে কৈছো কি ইজনে সিজনলৈ ঠেলে সিজনলৈ সিজনলৈ ঠেলে কিন্তু ৰংদৈ অঞ্চলত ঠেলনটো বৰ বেলেগ ধৰণৰ আছে দুটা শব্দত তিনিটা শব্দত তৎকালীন ভাবে এটা বিহু নাম রচনা করে কোনোবা জনে এনেকে চাই দিলে এই গছ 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 ও গছ গজিলে গছ ও গছ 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 হে ফুল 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 ফুলিলে ফুল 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 হে ফুলিলে ফুল ও ফুল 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 এজনে গাইছে এ গামোচা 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 ঐ মূৰতে গামোচা গামোচা ঐ হে টঙালী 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 ঐ কঁকালত টঙালী টঙালী এনেকে ইজনে সিজনে কোনে কালে বগৰাই বগৰাই নি থাকিব ঠিক নাই ইজনেও কিবা এটা গাব যি ইচ্ছা তাকে গাব কিন্তু যি ইচ্ছা ঘৰৰ ছালখন দেখিছে জাতিলাও দেখিছে কোমোৰা দেখিছে ফুল দেখিছে তৰা দেখিছে পঘা দেখিছে গোবৰ দেখিছে জাবৰ দেখিছে তাতে তেনেকে কৰি কৰি এনেকুৱাই ক খ গ ঘ উ এই আখৰ বিলাকক লৈ পেলাই গায় এই কিন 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 কিনিয়া কিন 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 কিনিয়া বৰষুণ পৰিছে কিন কিনিয়া খয় গাব কিং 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 কিন কিনিয়াকৈ বাজিলে মেঘে মেঘে একে গাজিলে গিন গিনিয়া মেঘে গৈ গিৰিংকৈ গিৰিংকৈ গাজিলে গিন গিনিয়া এনেকুৱা প্ৰত্যুৎপন্ন মতিভাৱে গাই থাকে গ গ কোনোবাই গয় গাব গৈ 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 শহুৰৰ ঘৰকে পালোগৈ গৈ এনেকুৱা ধৰণৰ ঘৰটোক লৈ গাব সেইটো সেইটো বস্তু নাইকিয়া হ'ল এতিয়া এতিয়া ছাৰ আপুনি ৰবা ৰবা মই ঠেলা নামৰ কথা কৈ আছো শেষ হোৱা নাই ঠেলা নাম ঠেলা নামৰ আৰু এটা নাম আছে সমূহীয়া ঠেলা নাম হয় এই নামতিজনে গাই দিব বাকী সমূহে ঠেলিব এদেহি এদেহি ঢোলৰে বৰতি জাপি এজনে নহয় কিন্তু গোটেইখিনি দিব বা এদেহি এদেহি স্বৰ্গ দেউলালে পিছৰখিনি পাছৰখিনি দুলি আইনো পাতিলে দোলানো হালি যাবি ঐ নাচোনো হালি যাবি ঐ ভাঙোনো খালি কাটি ঐ নিয়ৰতে নীতিয়াও নিয়ৰতে নীতিয়াও ভৰি তিয়াই যাওঁ গাব পাৰে স্বৰ্গেদো ওলালে নীতিয়াই ভৰি নীতিয়াই ভৰি এইটো সমূহীয়া ঠেলা নাম বুলিও কৈছে যে এইবিলাক কিন্তু বিদ্যাত্মিক চৰ্চাহে নিশ্চয় নিশ্চয় ছাৰ হয় ঠেলিছে যে এইটো বদ্ধমূল ধাৰণা নহয় এইটো ঠেলা নাম বুলি প্ৰচিন কৰা নাই তাৰপিছত মই আপোনাক ক'ব খুজিছোঁ আৰু দুটা নাম ফটককৈ কৈ লৈছোঁ লাহেকৈ কম নে হেৰিকৈ কম নাই ছাৰ কওক আপুনি সুবিধা মতে কওক ছাৰ আমি আচলতে আপোনাক পাইছোঁ আমি গৌৰৱান্বিত আমি বিশ্ববিদ্যালয় এইটো হৈছে নেজ লগা বিহু নাম নেজ লগা বিহু নাম নেজ লগা বিহু নামটো বৰ সাংঘাতিক হয় কওকচোন ছাৰ কিমান দীঘল কৰিব ঠিক নাই হয় কিমান দীঘল কৰিব সেইটো ঠিক নাই ধৰক ইয়াতো নামটোৱেই মানে এনেকুৱা নেগুৰ নিজেই নিজেই লাগি থাকে হয় এইটো মোক গোলাঘাটৰ প্ৰদীপ চাংমাই নেজ লগা বিহু নাম ফটো প্ৰদীপ চাংমাই হয় আমি তেখেতলৈ আমাৰ আজি এইছোঁ বা চৰ্চা জনাইছোঁ নমলিগড় ৰিফাইনেৰীৰ ওচৰত যিটো নেজ লগা বিহু নাম বোলে এইটো কৈছে কি এ সেনাই কাহি ঘূৰণীয়া ঘূৰে সেনাই মন উৰণীয়া কাহি ঘূৰণীয়া মন উৰণীয়া ঘূৰে সেনাই মন উৰণীয়া উৰে সেনাই তোমাৰ বয়সলৈ চাই তাৰ পিছৰ চোৰত আৰু কিমান নেগুৰ আছে পাক লাগিলেই গৈছে হয় ছাৰ আৰু এইটোতো পাক লাগিলেই আৰু পাক লাগিব এ সেনাই কাহি ঘূৰণীয়া ঘূৰে সেনাই মন ঘূৰণীয়া উৰে সেনাই তোমাৰ বয়সলে চায়ে সেনাই কি লগোৱা লগোৱা এতিয়া চায়ে সেনাই
যিকোনো লগাব পাৰা তুমি যে ভাবিছা সেনাই তুমি বৰ ধুনীয়া সেনাই তোমাতকৈ ধুনীয়া নাই সেনাই তোমাতকৈ ধুনীয়া ইত্যাদি নাদি অ সেনাই সেনাই পৰ্বতে পৰ্বতে সেনাই বগাব পাৰো যিমানবোৰ বিহু নাম আছে সেনাই পাক খুৱাই পাক খুৱাই পাক খুৱাই দীঘল কৰি গৈ থাকিব পাৰে আৰু শেষ নহয়হে নহয় তেতিয়া একেবাৰে শেহত এজনে মানে এনেকৈ কৈ দিব অ সেনাই লাহেকৈ ঢুলিয়া সেনাই ঢোলক চাপৰ মাৰা সেনাই আমাৰ নামৰ আইধা আমাৰ নামৰ তেতিয়াহে বিহু নাম শেষ হ'ব আৰু এটা নেজ লগা বিহু নাম এটা নহয় বহুত আছে আৰু এটা কোৱাৰ মই অলপ সামৰিব পৰা নাই এইটো সাম্প্ৰতিক সময়ত আজি ডেকা ল'ৰাই কৰিছে এই মূল নামটো আছিলে যিটোক আমি জাতনাম কৰি গাব পাৰোঁ মই আকৌ কৈছোঁ দেই কিছুমান বিহু নাম জাতনাম কৰি গাব পাৰি যোজনা কৰি গাব পাৰি ঠেলা নাম কৰি গাব পাৰি খণ্ডচিকা কৰি গাব পাৰি নামটোতো বিহু নামেই তাক জানৈ চেনায়ৈ এইবিলাক লগাই খণ্ডচিকা কৰিছোঁ নহয় জানো এতিয়া মূল নামটো আছিলে কি কোৱাইটি লাহু ডাঙৈ লাহে লাহে বাহু ডাঙৈ বাহুৰ তলে সৰকি বাহুৰ তলে সৰকি যাওঁ এইটো নামটো এই নামটো এই তোমালৈ চাওঁতে আকোৱাইটি লাহু ডাঙৰ তেতিয়া হৈ যাব জাত নাম মন কৰিছেনে জানৈ লগাই বা যৌৱনদৈ লগাই চৰাইটি লগাই খণ্ডচিগাও আমি কৰিব পাৰোঁ অলপ কাৰ চাজি কৰি কৰিব পাৰোঁ এতিয়া কিন্তু নহয় নেগুৰহে লগাম ইয়াত কি লগাম নেগুৰ নেগুৰ লগালে কি বুলি কৈছো লগা বিহু নাম এইবোৰ কোনেও সৃষ্টি কৰা কোনেও এইবোৰ নামবোৰ দি থৈ যোৱা নাই আমাৰ দেখিলে যে এইটোক এনেকুৱা নামকৰণ কৰিব পাৰিনি কৰাৰ পিছত হৈছে এই কথা প্ৰথমে সৃষ্টি হয় পাছত নাম হয় সন্তান এটা জন্ম হোৱাৰ পিছতে নাম নামকৰণটো গতিকে তেনেকে আমাৰ সৃষ্টি হৈছিলে প্ৰথমতে পাছত নামকৰণ হৈছে নেজ লগা বিহু নাম এইটো বিদ্যাৰ্থিনী চৰ্চা কৈছে কোৱাইটি লাহু ডাঙৈ লাহে লাহে বাহু ডাঙৈ বাহু তলে সৰকি যাৱে আইটি জেলপি মিঠাই দেখিছে নতুন শব্দ আজিকালি ল'ৰাই কৰিছে যাৱে আইটি জেলপি মিঠাই তোমাৰ লগত শুকাই খিনাই এঢাপোৰা বেঙেনা আধা নহয় এঢাপোৰা বেঙেনা হ'লো আইটি ৰসগোল্লা আগে মৰম লগাইছিলা এতিয়াহে পাহৰি গোলাইটি কখ কাগজতে লিখি থ তোৰে নো কেই বছৰ হলাইটি লচ পচি লিহা ল'লা কেচ বাচি আকৌ তোমাৰ বিহুলৈ আকৌ তোমাৰ বিহুলৈ মনে আইটি হয় গৈ থাকিব হয় ছাৰ এইটো বোলা হ'ল নেজ লগা নেজ লগা বিহু নাম হয় ছাৰ এই নেজ লগা বিহু নামো শেষ নহয়হে নহয় হয় ছাৰ নে আইটি ঢুলীয়া কাই বুলি কৈ ঢোলতে ঢোলতে চাপৰ মাৰা আমাৰ নামৰ আইধা আমাৰ নামৰ আইধা পৰিল যে লাহেকৈ ঢুলীয়া ঢোলত চাপৰ মৰা আমাৰ নামৰ আইধা পৰিল এই নাম ফাকি আমাৰ জাতনাম গাঁৱতো শেষ কৰিবৰ কাৰণে এই ইংগিতটো ইংগিত সূচক নাম ইংগিত সূচক নাম আৰু জাতনাম গাঁৱতে প্ৰথমতে দৃঢ় হেৰিয়াত গাব তাৰপিছত লাহে লাহে ইয়াত হেৰিয়ালৈ আহিব বাৰু একেবাৰে শেহৰটো মই ক'ব খুজিছোঁ শেহৰ নহয় এইটো মই শৈলী গায়ন শৈলীৰ ওপৰত কৈ আছোঁ কিন্তু মই সাহিত্যৰ দৃষ্টিত তেতিয়া বেলেগ ধৰণৰ হ'ব কিন্তু ৰচনা শৈলী যদি চাওঁ যে গামোচা খোজা এই শৰাই খোজা এনেকুৱা প্ৰশস্তিমূলক প্ৰণয়মূলক বিভিন্ন ধৰণে হ'ব পাৰে সেইবিলাক ৰচনা শৈলীত এইটো গায়ন শৈলী এইটো হৈছে কাহিনীমূলক বিহু নাম ঘনশ্যাম খনিকৰক যাক লোকশিল্পী আখ্যা দিছে লোকশ্ৰী বিহু সুৰক্ষা পৰিষদে তেখেত বকলীয়াঘাটত আছিলে কাৰ্বি আংলঙৰ তেখেতৰ দুখন বিহু গীতৰ গ্ৰন্থ প্ৰকাশ হৈছে আৰু তাতে এই কাহিনীমূলক বিহু নাম কেইবাটাও আছে এই ইয়াত লীলা গগৈ বিহু গীত আৰু বনঘোষাতো এটা কাহিনীমূলক গীত আছে ৰঙিলী পমিলিৰ কাহিনী আচ্ছা ৰঙিলী পমিলিৰ কাহিনীটো বিহু গীত কৰি গোৱা হ'ল হয়তো এতিয়া এনেকুৱা হয় যে শফিকুৰ ৰহমানে এটা প্ৰবন্ধ লিখিছে শফিকুৰ ৰহমান তে ঢাই আলিত আগতে হুঁচৰি গাইছিলে বুলি লিখিছে ঢাই আলিত শিৱসাগৰ য'ত ইছলাম ধৰ্মৰ লোক বসতিস্থল হয়
তে মই কৈছো যে তেতিয়া কি কৰিছে আজান পীৰৰ এটা খাৰি আনিছে মই কাহিনী গীতৰ কথা কৈছো এটো আজান পীৰৰ দিখৌ নৈ কাখৰি খৰাগুৰি সাপৰি আজানক দিলে গৈ ঠাই ৰূপাই দা ধৰাকে কোনে বাৰু কাটিলে আজানক দিলে গৈ ঠান ৰূপাই দা ধৰাকে কোনে বাৰু কাটিলে দিখৌ নৈ ৰুভতি বান তে ৰূপাই দা ধৰাই আজানৰ চকুক আহিছিলে এটো বিহু কৰি কৰি গৈছে কেনেকৈ গৈছে দিখৌ নৈ কাখৰি খৰাগুৰি সাপৰি আজানক দিলে গৈ থান এই ৰূপাই দা ধৰাকে কোনে বাৰু কাটিলে দিখৌ নৈ তুবতি বানে ঐ নাচনী মানে ঐ নাচনী দিখৌ নৈ তুবতি বান মই এইটো নাম শিকিছোঁ আমাৰ মৰাণৰ সুৰেণ গগৈ যাক নথল ককাইদেউ বুলিও চবেই জানে তেখেতৰ পৰা এইটো নাম শিকিছোঁ বাৰু যে হওক এতিয়া ৰঙিলী পমিলিৰ যিটো কাহিনী ৰঙিলী পমিলি আছিলে সেই ৰঙিলী পমিলিৰ গীতটো বিহুগীত হিচাপে দিছে লীলা গগৈৰ কিতাপত এইটো গাঁৱতে দুটা দুটা প্ৰথমতে জাত নিচিনাকৈ গাই লয় গোটেই গীতটো গাওঁতে এটা জাতটোহে দোহাৰি থাকে জাতটো কেনেকুৱা কোনোবাই গায় যৌবন্দ তোমাৰ সমান ধুনীয়া নাই নাও মই কিন্তু 1962 চনত যৌবন্দটো শুনা নাই মই 70 চনৰ পৰা যৌবন্দ শুনিছোঁ 62 চনত কি বুলি গাইছিলে জানে চৰাইটি তোমাৰ সমান ধুনীয়া নাই নাও লগৰীয়াসকলে এইটোকে দোহাৰি থাকিব এণ্ড দেন মূল নামতিজনে কাহিনীটো কৈ যাব কাহিনীটো কি ৰঙিলি না পমিলি দুয়ো বাই বন যৌৱন্দ বা চৰাইটি নদীত গা ধুবলৈ যায় নাও ৰঙিলি না পাতৰ খাল বৰ ঘৰৰ মুদত যৌৱন্দ বা চৰাইটি তাতে নাৱে বন্ধা ঘাটে নাও তাতে নাও বান্ধে তাতে নেপালীয়ে নাও বান্ধে নেপালীয়ে ৰঙিলীক ভুলালে পমিলীক ভুলালে মাকক গাখীৰ দি ভুলালে বাপেকক ধন দি ভুলালে আৰু গীতটো যদি ভালকৈ চায় তাৰ শেষৰ ফালে এটা লাইন লিখা আছে শাৰী লিখা আছে যে নামটি ষ্টেচনত টেলিগ্ৰাফ কৰিলে টেলিগ্ৰাফ তাৰমানে ব্ৰিটিছৰ পিছত ঘোষণা কৰে মানে বিহু নামবিলাকে সময়ৰ এটা ইংগিত বহন কৰে সময়ৰ ইংগিত বহন কৰে আৰু ছাত্ৰ ছাত্ৰীসকলে যে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ এটা বিহু নাম এটা যেতিয়া শুনিব তাৰ শব্দবিলাক চাব যে শব্দবিলাকত সময়ৰ কথা আছে যে উকিয়াই উকিয়াই ৰেলগাড়ী চলিলে ডিব্ৰুত গধূলি হ'ল তোমাক আনিম বুলি বৰেঘৰ সাজিলোঁ গৰু বন্ধা গোহালি হ'ল এইটো 1881 1830 লিভাৰপুলৰ পৰা মনচেষ্টাৰলৈ প্ৰথম ৰেলগাড়ী চলিছিলে 1881 শদিয়াৰ পৰা ডিব্ৰুলৈ ৰেলগাড়ী চলিলে ডিব্ৰুত গধূলি হ'ল উকিয়াই উকিয়াই ৰেলগাড়ী চলিলে ডিব্ৰুত গধূলি হ'ল শদিয়াৰ পৰা ডিব্ৰুলৈ আহিছিল গতিকে সেই শব্দবিলাক অত্যন্ত আমাৰ শব্দবিলাক হেৰাই যাব এই বিহু নামৰ মাজতে কিন্তু শব্দবিলাক সজীৱ হৈ আছে বা যি নহওক ছাৰ সময় যথেষ্ট হৈছে আজি আমি বহু কথাই পাতিছো আচলতে কথা পাতি থাকিলে কাহিনীমূলক বিহু এই ধৰণে বিহু নাম কৈ শেষ হয় আমি আজি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মাল্টিমিডিয়া ষ্টুডিঅ'ত আমি ৰঙালী বিহুৰ বিষয়ক বহুখিনি কথাই আমি আলোচনা কৰিছোঁ ইতিমধ্যে আমাৰ মাজত ডক্টৰ অনিল শইকীয়া ছাৰ আছে ছাৰৰ পৰা আমি বিহুৰ বিৱৰ্তন বিহু নামৰ যি বিভাজন বিহু পৰিৱেশন শৈলী ইত্যাদিকে আদি কৰি বহু কথা আমি শিকিলোঁ আমি আশাবাদী যে আমাৰ দৰ্শকসকলে এই বিহুৰ যি সামগ্ৰিক ৰূপ বিশেষকৈ ৰঙালী বিহুৰ কথা আমি কৈছোঁ যিসকল ছাত্ৰ ছাত্ৰী আছে বা প্ৰতিযোগী আছে তেওঁলোকৰ উপকৃত হোৱাকৈ আমাৰ শইকীয়া ছাৰে বহুখিনি কথাই ক'লে এই প্ৰতিযোগিতাৰ মঞ্চৰ বিহুৰ আৰম্ভণিৰ পৰা বৰ্তমানৰ এই আখৰা হওক বা অন্যান্য বিহু সন্মিলনৰ যি ৰূপ পৰিগ্ৰহ কৰিছে সামগ্ৰিক দিশ সামৰি ছাৰে প্ৰায় 1 ঘণ্টা 30 মিনিট সময় আমাৰ মাজত থাকিল আমি আশা কৰিম যে ছাৰক আমি অনাগত দিনতো এনেদৰে আমি পাম আৰু আমাৰ দৰ্শকসকলে বহুখিনি কথা শিকিবলৈ সক্ষম হৈছে ছাৰক পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মই মাল্টিমিডিয়া চেলৰ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ সকলোকে শ্ৰদ্ধা জনাইছোঁ আৰু এইখিনি ক'বলৈ সুযোগ পোৱাৰ বাবে যিখিনি কৈছোঁ তাৰ কাৰণে মই তেখেতসকলৰ ওচৰত কৃতজ্ঞ হয় ছাৰ আৰু ইয়াৰ লগে লগে আমাৰ আজি অনুষ্ঠানটো ইমানতে অন্ত পৰিছে বুলি ঘোষণা কৰিছোঁ পুনৰ এদিন নতুন খণ্ড লগ পোৱাৰ আশাৰে আজিলৈ সামৰণি মাৰিছোঁ ধন্যবাদ
Thank you.